মই ফরিদা বেগমে কইছু। আজি মই ডালিয়ার মটর পোলাও বনাই দেখাম। ডালিয়া লাগিব এক বাটি, এনেকুয়া বাটি দি এক বাটি, পিঁয়াজ এটা মিডিয়াম সাইজের, মিডিয়াম সাইজতকে অল্প ডাঙর পিঁয়াজ এটা লাগিব, মটর লাগিব আদা আদা বটা লাগিব এসামুচ, কিসমিস লাগিব অলপ, ডালচেনি এটা আৰু কেঁচা জ্বলা, অপশনেল কেঁচা জ্বলা দিব পাৰে নিদিবও পাৰে, আৰু লাগিব আমাৰ তেল। এতিয়া আমি বনাওঁ আহক। এতিয়া আমি কেৰাহী গৰম দিলোঁ, তেল দুচামুচ দিব, দালচেনি দি দিব, তেজপাত দিব, আদা গোটা দি দিও, এসামুচ দিলে হব, এতিয়া আমি ডালিয়াখিনি অলপ পানীৰে ধুই দিম। জ্বলাখিনি দিয়ক, কিসমিসখিনি দিয়ক, নিমখ আন্দাজ মতে দিয়ক।
আধা চামচৰ অলপ বেছি দিলে হ'ব নিমখ। ভালকে ভাজক। মটৰখিনি দি দিওঁ। এতিয়া আমি পানী দিম। পানী গৰম কৰি গৰম পানী দিব। জুই কমাই দিয়ক, দি ঢাকন মাৰি দিয়ক। কম জুই, দহ মিনিটমান হ'ব দিয়ক। দহ মিনিট হৈ গ'ল। এতিয়া আমাৰ ডালিয়া অলৰেডি সিজিছে। চাওক ডালিয়া গেছ অফ কৰি দিলো। আমাৰ ডালিয়া পোলাও হৈ গ'ল। এতিয়া আমাৰ ডালিয়া ৰেডি। ডালিয়াৰ এটা ডালিয়া বনাওঁতে এটা কথা মনত ৰাখিব লাগিব, ডালিয়া সদায় ভাজি ল'ব লাগিব, শুদা কেৰাহীত ভাজি ল'ব লাগিব। আৰু ডালিয়া ভাজি থৈ দিলে আপোনাৰ বেয়া নহয়, এমাহ দুমাহলৈ ডালিয়াখিনি খাব পাৰি। গতিকে আৰু যেতিয়া বনাব তেতিয়া সদায় গৰম পানী ইউজ কৰিব। গৰম পানী ইউজ কৰিলে একেবাৰে ধুনীয়া দেখাত, একেবাৰে আমাৰ চাউলৰ পোলাও নিচিনাই জৰজৰীয়া হ'ব। আপোনাৰ যদি এই ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।